হেল্ল' গাইজ, কি খবৰ? বহুত দিনৰ মূৰত আজি ব্লগটো দিম বুলি ভাবিছোঁ, বহুত দিন দিয়া নাই। আজি এমাহ দুমাহমান হৈ গ'ল মই ব্লগ একেবাৰে দিয়াই নাই। তো গাইজ, আজি ভিডিঅ' মই দিবলৈ গৈ আছোঁ। মানে আজি বহুত দিন মানে কি কয় ক'তো ওলাই যোৱা নাই, ভালকৈ নাই, মানে খানা খোৱাগৈ নাই মানে। তো আজি ওলাই গৈছোঁ খাবৰ কাৰণে। গাইজ, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, আমি এতিয়া আহি পাই গ'লোহি এখন এবছলিউট বাৰবিকিউ বুলি কয়, এখন উলুবাৰীত আছে। তো গাইজ, ইয়াত কিনো পায় তাকে চাওঁ আজি। প্ৰথমতে মানে এই বস্তুটো দিছেহি কয়লাৰ নেকি? গাইজ, আজি পুৰা খাম, চাই যাওক আপোনালোকে কি খাই আছে। ইয়াত মানে প্ৰথম ইয়াত চিকেন দি দিছেহি, মানে চিকেনখিনি দেখিছে নহয়, মানে যিমান পাৰে মানে সিমান খাব পাৰে মানে। এয়া দেখিছে ন, চিকেন মই লৈ লৈছোঁ, মানে আনলিমিটেড মানে চিকেন। তাৰপিছত আপোনালোকক দিব মিছা মাছ, তাৰপিছত মাছ, তাৰপিছত পনীৰ টিক্কা, মানে অল এভৰিথিং আনলিমিটেড খানা, মানে মানে মাংস মানে ইয়াত হ'ব, আপোনালোকে খাই থাকিব পাৰি মানে। বহুত মজা লাগিলে। তো গাইজ, সেইখিনি খোৱাৰ পাছতো আৰু খাবলৈ আছে এতিয়া মেইন কোৰ্চ। তো এইখিনি আপোনালোকক দেখাই আছোঁ। তো ইয়াত আছে আপোনালোকে দেখিছেনে চিলি উইংস, মানে ধেৰ বিভিন্ন ধৰণৰ আছে, পোলাও আছে, এইটো হ'ল বিৰিয়ানি, চিকেন বিৰিয়ানি, তাৰপাছত আপোনালোকৰ এইবোৰ ছালাড মানে চুইটছ, তাৰপাছত চাটনি, তাৰপাছত ভেজিটেৰিয়ানৰো আছে, এইখিনি ভেজিটেৰিয়ান আপোনালোকে এফালে দেখিব, এইখিনি ৰাইচ আছে, তাৰপিছত এইকেইটা আৰু কিবাকিবি আছে মানে লিখা আছে ইয়াত আপোনালোকে দেখাইছোঁ। তাৰপিছত আছে আপোনাৰ চাওমিন, চাওমিন আছে, তাৰপাছত মানে আনলিমিটেড খানা পাব আপোনালোকে, বেছি দামো নহয়, 650 ল'ব আপোনাক গোটেই মেইন মানে কোৰ্চটোৱে, গোটেই খানাটোৰে আপোনাক 650 ল'ব এজন মানুহৰ কাৰণে। আপোনালোকে যিমান পায় মনৰ ইচ্ছাই খাব পাৰিব। আৰু চব আৰু আছে আপোনালোকে এইফালে খোৱাৰ পিছত দেখিছেনে মিঠাই, মানে আপোনালোকে কেক, চকলেট, মানে অল এভৰিথিং খানা পাব। তাৰপৰা এইফালে ফুচকা পাব, তাৰপিছত আছে আপোনালোকৰ এইবোৰ দিছেনে জুচো পাব ইয়াত, তাৰপাছত ইয়াত আপোনালোকে মানে চাৰ্ক হয় চকেটো, চাৰ্ক চাৰ্ক ফিছটো আছে, তো এইটো পাব, তাৰপৰা হাঁহ পাব, মানে গৰৈ মাছ পাব, ঢেৰ মানে ৰেবিট মাংস পাব, বিভিন্ন ধৰণৰ মাংস ইয়াত আছে। তো আপোনালোকে ইয়াত এনজয় কৰিব পাৰিব বিন্দাছ। মোৰ বহুত এনজয় কৰিলোঁ আজি খাই, মোক মানে মাংস খাই মোৰ পেট ভৰি গ'ল, মানে আমনেই লাগি যাব আপোনাৰ, ইমানেই মানে আনলিমিটেড দিছে খানা, বঢ়িয়া দিছে। গাইজ, এতিয়া আমি ঘৰ পালোহি। ঘৰ পাই এতিয়া আমাৰ মানে কুকুৰ এটা আছে মানে সৰু, নাম হ'ল জুজু। তো আমি তাক বাহিৰত উলিয়াই থৈ গৈছিলোঁ বেলকনিত আজি। তো কিনো কৰিছে আমাৰ তাক চাম, মানে বহুত চিঞৰি আছিলে এথনি মানে আমি যোৱাৰ আগতে, এতিয়া এইটো চিঞৰি আছে, এতিয়া গম পাই গ'ল, মোৰ অহা দেখি গম পাই গ'ল মানে, এতিয়া মই তাক ভৰাই দিম চাবা। জু তে বহুত চিঞৰি আছে মানে, জুজু আজো আ জুজু কিমান উৎপাত আমাৰ, এইটো জুজু জুজু হাই কৈ দে হাই। তো ইয়াৰ আজি তিনিমাহ হোৱা নাই মানে, হ'বগৈ আৰু, আৰু আছেগৈ এসপ্তাহমান বাকী আছে। গাইজ, এতিয়া মই ইয়াত দানা চানা অলপ খুৱাই লওঁ, মানে কোনো ৰথিনি মানে যাওঁতে খাই খুৱাই যোৱা খোৱা নাই, তো এতিয়া ইয়াক খুৱাই লওঁ। বল নাখাবিনে? এতিয়া জুজুক দানা চানা দি ল'লোঁ, দি লৈ এতিয়া তাক অলপ ওপৰলৈ অলপ ফুৰাবলৈ লৈ যাওঁ বুলি ভাবিছোঁ, তাক চৰ্টৰ ওপৰলৈ মানে চাৰ্টৰ ওপৰলৈ টুবলক লৈ যাওঁ। জু যাবিনে? জুজু যাবিনে? বৈ আমি গৈ থাকোঁ ওপৰলৈ লৈছোঁ, মানে লিফ্টটো বেয়া হ'ল, তো চিৰিয়ে যাব লাগিব ওপৰলৈ ফৰ্টৰ। তো জুজুৱে এতিয়া উঠিব পাৰে নে, চোৱাচোন উঠো জুজু, চিন্তা কৰিছে উঠিবলৈ।
উঠিছে উঠিছে আচ্ছা চলো চলো আচ্ছা যোৱা আহিছে আহিছে অঁ অঁ ধুনীয়া ধুনীয়া চল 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 গ'ল গ'ল আহ বলে নহয় অকলে ধুনীয়া ধুনীয়া সুন্দৰ বেয়া গৈছে বল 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 আৰু ওপৰলৈ যাব লাগিব বল অঁ হৈছে হৈছে পাইছ বৈ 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 অঁ অঁ ৰখি দিবি বাস ঘূৰা পাইছে নে ঘূৰাই একদম যেনে তেনে পলাই মেলি আহিছোঁ ইয়াক লৈ পিনে মানে ওপৰত ডবাৰমেন এটা আছে যি ডাল হ'ল কৈছো নহয় ইমান ডাঙৰ হৈ গ'ল মানে মোক কঁকাল পাইছেহি মানে কঁকালত ক'ব পাইছে মানে তাক মেলি থোৱা আছিলে মোৰ ওপৰত দিনে দিনে চৰ্টত পাইছোঁহি আৰু মই এনেকৈ ইয়াক লৈ পিনে পাইছোঁ একদম ফটকে আহি পালেহি নহয় মোৰ ওচৰে মোলো আজি থলে আহি মোকো থলে আকৌ থলে ভাবিছিলোঁ তো নাই মই লগালগ ইয়াক লৈ গুচি গ'লোঁ মানে একদম এনেকুৱা ভুকি আছে সি মালিকে ৰখাবই পৰা নাই কুকুৰটো ইয়াক দেখি পিনে বেছিকৈ সি কৈছে বুলি কৈছে মানে মানুহক মানে মানে এটেক নকৰে মানে মানুহে ইয়াক পালেতো কামুৰি দিব পাৰে ন কুকুৰ পালে সেইকাৰণে মানে মোৰ লগালগ পলাই মেলি গুচি আহিলোঁ ঘাম চাম ওলাই গ'লিছে নহয় অঁ যেনে তেনে বচাই মেলি আনিলোঁ ইয়াক নহ'লে আজি ই আজি খানা বনি গ'লি ডবাৰমেনক ডবাৰমেনক খানা বনি গ'লি নি বুজো আৰু নেজানো আৰু কালি নেজানো বুজিলে কেনেকুৱাটো এইটো তাক মই ভিডিঅ' কৰিব নোৱাৰিলোঁ সেইডোখৰত যিৰকম খেদা আহিছে মানে মই ভিডিঅ' কৰিবলৈ আপত্তি নাই আৰু কোকাই যুযুগটো মই ওপৰলৈ নিব নোৱাৰিলোঁৱে নিছিলোঁ মানে আকৌ উঠাই লৈ ঘূৰাই লৈ আহিলোঁ যে ত' এতিয়া আমাৰ তলতে লৈছে ইয়াত অকণ ফুৰাবৰ কাৰণে ঘূৰি আছে বুজিছেনে বাৰু ইয়াত এইটো বেয়া ফুৰি পাইছে আজি প্ৰথম তাক উলিয়াই আনিছোঁ মানে এই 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 ক'ত গৈছে জো চলো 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 বেয়া গৈছে বহুত ফুটি পাইছে আজি উলিয়াই অনাৰ কাৰণে তাক জো গাইজ ভিডিঅ'টো আজি ইমানেই আছিলে ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাব ধন্যবাদ